গুৱাহাটী মহানগৰীৰ প্ৰতিখন পূজা মণ্ডপৰ দৃশ্যাংশ দেখুৱাইছিলোঁ। পূজা মণ্ডপসমূহৰ ক্ষেত্ৰত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা এক বিশেষ প্ৰতিযোগিতা অনুষ্ঠিত কৰা হৈছিলে আৰু সেই প্ৰতিযোগিতাত আমি বিশেষভাৱে নটা শাখাত ভাগ কৰা হৈছিল আৰু সেই অনুসৰি জুৰি মেম্বাৰে ইতিমধ্যে বাছনি কৰি উলিয়াইছে সেইখন তালিকা, য'ত আচলতে যি আমি দেখিব পাইছোঁ যে এই মুহূৰ্তত গীতা মন্দিৰ পূজা মণ্ডপত লাভ কৰিছে তেখেতসকলে দ্বিতীয় বেষ্ট প্ৰতিমা এৱাৰ্ড লাভ কৰিছে। আৰু ঠিক একেধৰণে দেখিব পোৱা গৈছে দুটা শিতানত বঁটা লাভ কৰিছে আৰু সেই বঁটা এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে প্ৰেজেণ্টেড বাই ছাফেদ আৰু কোঅপাৰেটেড বাই দ্য ৰিলায়েন্স ইণ্ডাষ্ট্ৰি লিমিটেড ইন এছ'চিয়েচন উইথ কুমাৰ ইঞ্জিনিয়াৰিঙৰ উদ্যোগত এই বঁটা প্ৰদান কৰা হ'ব আৰু এই বঁটা আমি পোনপটীয়াভাৱে গীতানগৰ পূজা মণ্ডপৰ আয়োজক অনুষ্ঠানক আমি এই মুহূৰ্তত প্ৰদান কৰিব পোনপটীয়াভাৱে। এয়া আমি দেখিব পাইছোঁ উৎসৱমুখৰ এই মুহূৰ্তত পৰিৱেশ। আমি আমাৰ যি জুৰি মেম্বাৰে ইতিমধ্যেই তেখেতসকলে বাছনি কৰি উলিয়াইছে আৰু সেই বাছনি কৰা সেই জুৰি মেম্বাৰৰ অধীনত এই মুহূৰ্তত আমি পোনপটীয়াভাৱে দেখুৱাম যে তেখেতসকলৰ যি বেষ্ট প্ৰতিমা এৱাৰ্ড দ্বিতীয় স্থানত তেখেতসকলে লাভ কৰিছে সেয়া পোন হাতে হাতে প্ৰদান কৰিব এয়া কণ্ঠশিল্পী অনুভৱ কৰিলাই কৰিছে। এয়া প্ৰথমটো বঁটা লাভ প্ৰদান কৰিছে এই মুহূৰ্তত। স্বাভাৱিকতে উদ্যোক্তাসকলৰ অত্যন্ত ভাল খবৰ। দাদা, আপোনাৰ ওচৰলৈ পোনে পোনে আমি আহিছোঁ যে পূজা মণ্ডপখনে এইবাৰ দ্বিতীয়টো বেষ্ট প্ৰতিমাৰ দ্বিতীয়টো এৱাৰ্ড লাভ কৰিবলৈ আপোনালোকে সক্ষম হৈছে। সুন্দৰ সক্ষম হোৱাৰ কাৰণটোতো আপোনালোকে গম পাইছে যে সঁচাকৈ আমি প্ৰতিমাখন ইমান আটক ধুনীয়াকৈ বনাইছোঁ, মানে আমি নিজেই আপ্লুত হৈ পৰিছোঁ। সেয়েহে আমি গম পালোঁ আপোনালোকে যে আজি আমাক সেইবাবেই আপোনালোকে আজি এৱাৰ্ডটো দিব লগা হ'ল। ধন্যবাদ তেখেতক। মই আজি নিউজ এইটিনক সেইকাৰণে আমি মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চয়। আৰু লগতে আমাৰ যিহেতু এছ'চিয়েট অনুষ্ঠানকেইটা আছে আমি ক'ব পাৰোঁ যে প্ৰেজেণ্টেড বাই ছফেদ আৰু কোঅপাৰেটিভ বাই ৰিলায়েন্স ইণ্ডাষ্ট্ৰি লিমিটেড আৰু একেদৰে দেখিব পোৱা গৈছে ইন এছ'চিয়েট উইথ বাই কুমাৰ ইঞ্জিনিয়াৰিঙৰ উদ্যোগত এই বঁটা প্ৰদান কৰা হৈছে। আমি পোনপটীয়াকৈ দেখুৱাইছোঁ আৰু আমাৰ সৈতে উপস্থিত আছে এই মুহূৰ্তত ছফেদৰ বিষয়া উপস্থিত আছে আৰু তেখেতৰ পৰা আমি দুআষাৰ এই চেগতে লৈ ল'ম। দ্বিতীয়টো বঁটা নিশ্চয়কৈ হাতে হাতে তেখেতক প্ৰদান কৰিব আৰু তাৰ লগে লগে আমি সেইগৰাকী বেষ্ট মণ্ডপৰ যি কনচলিডেটেড এৱাৰ্ড ঘোষণা কৰিব বঁটা প্ৰদান কৰিব সেয়াও আমি এই মুহূৰ্তত পোনে পোনে দেখুৱাব বিচাৰিছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ জৰিয়তে। দাদা, নিশ্চয়কৈ আগবঢ়াব পাৰিব আপোনালোকে এৱাৰ্ড। এয়া দেখিব পোৱা গৈছে বেষ্ট মণ্ডপৰ কনচলেশ্যন এৱাৰ্ড এই মুহূৰ্তত বঁটা প্ৰদান কৰিছে এয়া দেখিব পোৱা গৈছে। সুন্দৰ পৰিৱেশৰ মাজত এইদৰে হয় এই চেগতে আমি উদ্যোক্তাৰ লগতে সমান্তৰালভাৱে আমাৰ এই অনুষ্ঠানৰ বা পূজাৰ এই গোটেই বঁটা বিতৰণী অনুষ্ঠানৰ লগত য'ত সহযোগ কৰিছে ছফেদৰ বিষয়া উপস্থিত আছে আপোনাৰ ওচৰলৈ আহিছোঁ পোনপটীয়াভাৱে। এটা সুন্দৰ পদক্ষেপ আৰু সেই পদক্ষেপৰ মাজত আমাৰ জুৰি মেম্বাৰে যিধৰণৰ বাছনি কৰিছে সেই তালিকাৰ ভিত্তিত আজি আমি বঁটা প্ৰদান কৰিছোঁ। ইয়ে বহুত হি আচ্ছা ষ্টেপ নিউজ এইটিন নে লিয়া থা কি গুৱাহাটী কে জিতনে ভি আচ্ছে পূজা কমিটিজ হ্যাঁ উনকো অৱাৰ্ড দিয়া যায় ফৰ দ্য গ্ৰেট ৱৰ্ক। এণ্ড গীতানগৰ পূজা কমিটিকো মই কংগ্ৰেচুলেট কৰা চাহুগা। বহুত হি সুন্দৰ মা কা মূৰ্তি হে আৰু পূজা কা পূৰা চেটআপ বহুত হি সুন্দৰ হে। কংগ্ৰেচুলেশ্যনছ। ধন্যবাদ জনাইছোঁ অনুমোদন দা আপোনাৰ ওচৰলৈ আহিছোঁ। এই পূজাৰ মণ্ডপৰ আচলতে এখন প্ৰতিযোগিতা দেখিব পোৱা গৈছে আৰু সেয়েহে আচলতে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এয়া এক বিশেষ প্ৰচেষ্টা আৰু সেইধৰণেই আচলতে আজি বঁটা প্ৰদান কৰা হৈছে। নিউজ এইটিনক ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে শাৰদীয় শুভেচ্ছা জ্ঞাপন কৰিছোঁ সমূহ ৰাইজলৈ। এই শাৰদীয়ই লৈ আনক সকলোলৈকে সুখ শান্তি সমৃদ্ধি সম্প্ৰীতি। আৰু লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ, কংগ্ৰেচুলেশ্যন কৈছোঁ জনাইছোঁ আমাৰ গীতানগৰ পূজা কমিটিক। কাৰণ গীতানগৰ পূজাই এইবেলি বুলিয়েই নহয়, প্ৰত্যেক বছৰে তেখেতসকলে বিহুতে হওক বা পূজাতে হওক এৱাৰ্ড দখল কৰিবলৈ সক্ষম হয়। কাৰণ কৰ্মকৰ্তাসকলে বা গোটেই ব্যৱস্থাটোৱে ইমান সুন্দৰভাৱে আয়োজন কৰে, সেই আয়োজনক আচলতে আমি শলাগ নলৈ পেলাই নোৱাৰোঁ। গতিকে বিহুৱেই হওক পূজাই হওক সকলোতে তেখেতসকলৰ এৱাৰ্ড থাকেই। এইবেলিও নিউজ এইটিনে ইমান সুন্দৰভাৱে তেখেতসকলক এক সুন্দৰ প্ৰতিযোগিতাৰ মাজত সুন্দৰকৈ বঁটা প্ৰদান কৰিছে। গতিকে মই বহুত বহুত সুখী হৈছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে এই মণ্ডপত আহি পেলাই তেখেতসকলৰ যি কৌশলী যি আচলতে কলা সেইখিনিক স্বীকাৰ কৰিছোঁ আৰু খুব নিজেও আত্মসন্তুষ্টি লাভ কৰিছোঁ। গতিকে মোৰ অফুৰন্ত শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই পূজা কমিটিক আৰু লগতে আপোনালোক
নিউজ এইটিনৰ সমূহ কৰ্মীবৃন্দলৈ আৰু লগতে সমূহ অসমবাসীলৈ হিয়া উৰা শুভেচ্ছা জ্ঞাপন কৰিছো শাৰদীয়। ধন্যবাদ জনাইছো। পুনৰবাৰ আপোনাৰ ওচৰলৈ আহিম, বাইদেউ আপোনাৰ ওচৰলৈ আহিম, কিন্তু আমি এই চেগৰ দ্বাৰা আপোনাৰ ওচৰলৈ আহিছো। এটা সুন্দৰ পৰিৱেশৰ মাজত উদ্যোক্তাসকলে তেখেতসকলে কৈছে যে যিখন প্ৰতিযোগিতাত তেখেতসকলে অংশ লৈছিলে অত্যন্ত তেখেতসকলে গৌৰৱিত হৈছে। চ' আমি মানে এবাৰ নিউজ এইটিনৰ প্ৰথমবাৰ আমি কৰিছো যে অকল অসম মানে গুৱাহাটীয়ে নহয় গোটেই ডিষ্ট্ৰিক্টবিলাকতো আমি কৰিছোঁ, চব ডিষ্ট্ৰিক্ট ৱাইজ আমি এৱাৰ্ড দিয়া হৈছে আৰু গুৱাহাটীৰো আমি এৱাৰ্ড দিয়া আৰম্ভ কৰিছোঁ। আজি এতিয়া আমি ওলাই আহিছোঁ এৱাৰ্ড দিয়া আৰম্ভ কৰিবলৈ আৰু গীতানগৰৰ কমিটিয়ে সঁচাকৈ খুব ধুনীয়া কৰিছে পূজাখন। মই এই টিভিৰ মাধ্যমতে চবকে কৈছোঁ আহি পেলাই সকলোৱে যেন আহি পেলাই গীতানগৰ পূজাখন এবাৰ চাই যায়হি। নিশ্চয়কৈ। আৰু যিহেতুকে নৱমী আৰু দশমী এই দুটা দিনেই আমি প্ৰায় সম্পূৰ্ণৰূপে পাম আৰু আজি নিশাটো পাব, গতিকে সকলোৱে আহক, পূজা ভাও উপভোগ কৰিব পাৰিব। সঁচাকৈ গীতানগৰ পূজাখন সঁচাকৈ সদায় বিশেষ হয়, সদায় গীতানগৰ পূজাখন দেখি আহিছোঁ আৰু খুব ভাল লাগিছে। সকলোকে মই আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু গীতানগৰ পূজাখন চাওক। প্ৰতিমা এইবাৰ মানে সাংঘাতিক ধুনীয়া, প্ৰতিমাৰ যিটো মানে দেখিলোঁ আহি পেলাই, মই চবকে কৈছোঁ প্ৰতিমা এইবাৰ মানে আগতকৈও মই বেছি ধুনীয়া দেখিছোঁ প্ৰতিমা, সঁচাকৈ একদম লেখত ল'বলগীয়া প্ৰতিমা। আৰু সকলোকে আন্তৰিক শুভেচ্ছা জনাইছোঁ গীতানগৰ পূজালৈ, সকলো আহক, সকলোৱে চাওক আৰু পূজাৰ থলীৰ পৰাই সকলোকে পূজাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু পূজা সমিতিলৈও বিশেষকৈ মই ধন্যবাদ জনাইছোঁ এই সুযোগতে আৰু আপোনালোকৰ চেনেললৈও মই শুভেচ্ছা জনাইছোঁ। ধন্যবাদ জনাইছোঁ। পুনৰবাৰ আমি উদ্যোক্তাৰ ওচৰলৈ আহিছোঁ যে দুটাকৈ বঁটা লাভ কৰিব আপোনালোকে সক্ষম হৈছে, খুব এটা ভাল পৰিৱেশৰ আজি অষ্টমীৰ এই দিনটোত আৰু দুটা দিনত নিশ্চিতভাৱে জনশ্ৰোত আৰু বৃদ্ধি হ'ব। যোৱাকালি আমি নিশা দেখিছিলোঁ যে অভিভূত হোৱা এটা পৰিৱেশ দেখিব পোৱা গৈছিল। হয়, মই নিউজ এইটিনৰ প্ৰথমে এই বঁটাটো দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সমূহ ৰাইজকে মই আন্তৰিক শুভেচ্ছা জনাইছোঁ মানে দুৰ্গা পূজা, শাৰদীয় দুৰ্গা পূজা। কথাটো পাই নিজে সঁচাই আপ্লুত হৈছোঁ, যিখিনি কষ্টৰ এটা ফল উপভোগ মানে যি আজি দুমাহ ধৰি যিখিনি কষ্ট কৰিছোঁ তাৰ এটা কিবা এটা কিচিত কিবা এটা ফলাফল পাইছোঁ, সেইকাৰণে নথৈ আনন্দিত হৈছোঁ। নিশ্চয়কৈ শাৰদীয় দুৰ্গোৎসৱৰ এই সময়খিনিত আকৌ অধিক মানে সকলোৰে মন জীপাল হওক আৰু আপোনালোকৰ মুখতো আকৌ আমি নতুন এটা হাঁহি দেখিব পাইছোঁ। হয়, আমাৰ এই গীতানগৰ দুৰ্গা পূজাই কেইবাবছৰৰ পৰা আমাৰ প্ৰায় প্ৰতি বছৰে আমি কিবা এটা নহয় কিবা এটা এৱাৰ্ড লৈ আছোঁ। এইবাৰো পোৱাৰ কাৰণে আমি নিউজ এইটিনক ধন্যবাদ জনাইছোঁ আৰু ৰাইজৰ গোটেই ৰাইজৰ শাৰদীয় দুৰ্গা উৎসৱৰ শুভেচ্ছা জনাইছোঁ। নিশ্চয়কৈ ধন্যবাদ জনাইছোঁ। এইদৰে প্ৰতিখন পূজা মণ্ডপত যিকেইখন পূজা মণ্ডপে আচলতে বঁটা লাভ কৰিব সক্ষম হৈছে সেইকেইখন পূজা মণ্ডপত আমি উপস্থিত হ'ম আৰু এইদৰে আচলতে যিসমূহে বঁটা লাভ কৰিবলৈ সক্ষম হৈছে আমি পোনপটীয়াভাৱে তেখেতসকলৰ হাতত বঁটা তুলি দিম আৰু এইদৰে আনন্দ কৰি থকা পূজাৰ প্ৰতিটো মুহূৰ্ত একমাত্ৰ নিউজ18 অসম নৰ্থ ইষ্টৰ জৰিয়তে। ধন্যবাদ।